Meaning of teaching. Teaching is an integral part of the process of education. শিক্ষণ হৈছে শিক্ষাৰ এটা গুৰুত্বপূৰ্ণ অংগ. It is a system of actions intended to induce learning. Its special function is to impart knowledge. ইয়াৰ মূল কাম হৈছে জ্ঞান প্ৰদান কৰা, develop understanding, আমাৰ understanding আৰু কৌশল develop কৰা. Teaching is the act or profession of a person who teaches. যিয়ে পঢ়ায় বা যিয়ে শিক্ষা প্ৰদান কৰে ইয়ে হৈছে এজন ব্যক্তিৰ প্ৰফেশ্যন, অৰ্থাৎ শিক্ষা প্ৰদান কৰাই হৈছে শিক্ষণ. ইন টিচিং দেয়াৰ আৰ 3 মেইন এছপেক্টছ. শিক্ষণত মুঠ 3টা দিশ আছে. সেয়া হৈছে টিচাৰ শিক্ষক, ষ্টুডেণ্টছ শিক্ষাৰ্থী, এণ্ড এডুকেশ্যন অৰ্থাৎ শিক্ষা. টিচিঙৰ ক্ষেত্ৰত অৰ্থাৎ শিক্ষণৰ ক্ষেত্ৰত বিভিন্ন চিন্তাবিদে বিভিন্ন ধৰণৰ তেওঁলোকে সংজ্ঞা আগবঢ়াইছে. ইয়াত কিছুমান চিন্তাবিদৰ সংজ্ঞা তুলি ধৰা হৈছে. According to Albert Einstein, the supreme art of teaching is to awaken joy in creative expression and knowledge. According to Burton, teaching is the stimulation, guidance, direction, and encouragement of learning. According to Clark, teaching refers to activities that are designed and performed to produce change in student behavior. According to Paul Goodman, a good teacher feels his way looking for response. এনেকুৱা ধৰণৰ আমি কিছুমান শিক্ষণৰ সংজ্ঞা চাইট হ'ব লাগে যাতে মানে যিকোনো ধৰণৰ প্ৰশ্ন আহিলে আমি কোনজন চিন্তাবিদে কৈছে আমি আইডেণ্টিফাই কৰিব পাৰোঁ. মিনিং অফ লাৰ্ণিং. টিচিং মানে হৈছে শিক্ষণ আৰু লাৰ্ণিং মানে হৈছে শিকন. লাৰ্ণিং ইজ ডিফাইন্ড এজ মডিফিকেশ্যন থ্ৰু এক্সপেৰিয়েঞ্চ. এক্সপেৰিয়েঞ্চৰ যোগেদি আমাৰ বিহেভিয়াৰ মডিফাই কৰাই হৈছে শিকন. লাৰ্ণিং অলছ' ইনভলভছ একুইজিশ্যন অফ নিউ বিহেভিয়াৰ. নতুন নতুন আচৰণৰ আহৰণ কৰাটো হৈছে শিকনৰ এটা গুৰুত্বপূৰ্ণ অংগ. লাৰ্ণিং ইজ এন এক্টিভ প্ৰচেছ. ই হৈছে এটা সক্ৰিয় প্ৰক্ৰিয়া. লাৰ্ণিং ডিপেণ্ডছ আপন ওৱানছ ইণ্টেলিজেঞ্চ এণ্ড আদাৰ কেপাচিটিছ. সাধাৰণতে শিকন এজন ব্যক্তিৰ বুদ্ধিমত্তাৰ ওপৰত তথা অন্যান্য দিশসমূহৰ কেপাচিটিৰ ওপৰত নিৰ্ভৰ কৰে. লাৰ্ণিং ইজ নট পচিবল উইদাউট দ্য বেচিক মিনিমাম এবিলিটি নিডেড ফৰ লাৰ্ণিং. বেচিক কিছুমান এবিলিটি লাগিব, মানে আমি শিক্ষা লাভ কৰিবলৈ বা শিকন হ'বলৈ হ'লে কিছুমান বেচিক মিনিমাম এবিলিটি লাগিব. উদাহৰণস্বৰূপে বুদ্ধিমত্তা লাগিব, গ্ৰহণ কৰিব পৰা ক্ষমতা লাগিব. এইবিলাক নহ'লে আমি শিকন সম্ভৱ হ'ব বুলি ক'ব নোৱাৰোঁ. Besides, ইয়াৰ উপৰিও লাৰ্ণিং ইজ ৰিলেটেড টু মেচিউৰেশ্যন. মেচিউৰিটিৰ ওপৰতো শিকন নিৰ্ভৰ কৰে. Unless and until there is needed maturation, there is no satisfactory learning. মেচুৰেশ্যনৰ অবিহনে আমি আশানুৰূপভাৱে আমি শিকন সম্ভৱ হ'ব বুলি ক'ব নোৱাৰোঁ. ডেফিনেশ্যনছ অফ লাৰ্ণিং. কিছুমান শিকনৰ ডেফিনেশ্যন দিয়া হৈছে. According to W.C. Morse and G.M. Wingo, learning can be defined as one's potential for seeing, feeling, and doing through experience, partly perceptual, partly intellectual, partly emotional, and partly motor. According to Maurice L. Bicke, learning is a change in a living individual which is not heralded by his genetic inheritance. It may be change in insights, behavior, perception, or motivation, or a combination of these. Characteristics of learning. শিকনৰ কিছুমান বৈশিষ্ট্য আছে. লাৰ্ণিং ইজ গ্ৰ'থ, বিকাশ. লাৰ্ণিং ইজ এডজাষ্টমেণ্ট, অৰ্থাৎ শিকনে সমাযোজন কৰাত সহায় কৰে. লাৰ্ণিং ইজ পাৰ্পজফুল, উদ্দেশ্য প্ৰণোদিত হয়. লাৰ্ণিং ইজ এক্সপেৰিয়েঞ্চ, অভিজ্ঞতা. লাৰ্ণিং ইজ ইণ্টেলিজেণ্ট, বুদ্ধিমত্তা. লাৰ্ণিং ইজ এক্টিভ, সক্ৰিয়. লাৰ্ণিং ইজ বোথ ইণ্ডিভিজুৱেল এণ্ড ছ'চিয়েল, ব্যক্তিগত আৰু সামাজিক.
লাৰ্ণিং ইজ দ্য প্ৰডাক্ট অফ ইনভাইৰনমেণ্ট পৰিৱেশৰ এটা ফচল হয় লাৰ্ণিং এফেক্টছ দ্য কণ্ডাক্ট অফ দ্য লাৰ্ণাৰ হেবিট মেক্স লাৰ্ণিং পাৰ্মানেণ্ট আমি অভ্যাস কৰিলে আমাৰ শিকনটো চিৰস্থায়ী হয় ক্ৰাইটেৰিয়া অফ গুড টিচিং ভাল শিক্ষণৰ কিছুমান ক্ৰাইটেৰিয়া ইট গিভছ ডিজায়াৰেবল ইনফৰমেশ্যন ইট ক্ৰিয়েটছ চেল্ফ মটিভেশ্যন ফৰ লাৰ্ণিং ইফেক্টিভ প্লেনিং ইজ এছেঞ্চিয়েল ফৰ গুড টিচিং ফলপ্ৰসূ পৰিকল্পনাৰ প্ৰয়োজন দ্য ষ্টুডেণ্টছ ৰিমেইন এক্টিভ ইন গুড টিচিং ভাল শিক্ষণত ষ্টুডেণ্টছবিলাক সদায় সক্ৰিয় হৈ থাকে ইট ফ'কাছেছ অন ছিলেক্টেড ইনফৰমেশ্যন ইট বেছড অন ডেম'ক্ৰেটিক আইডিয়েলছ গণতান্ত্ৰিক চিন্তাধাৰাৰ ওপৰত নিৰ্ভৰ কৰে গুৰুত্ব দিয়ে ইট ইজ চিম্পেথেটিক এণ্ড ফুল অফ পিটি ভাল শিক্ষণ প্ৰক্ৰিয়া সদায় সহানুভূতিশীল হয় ইট ইজ ডাইৰেকশ্যনেল ইন নেচাৰ প্ৰকৃতিগতভাৱে দিশ নিৰ্দেশনা দিব পাৰে ইট ইজ বেছড অন দ্য কোঅপাৰেশ্যন অফ টিচাৰ এণ্ড ষ্টুডেণ্টছ শিক্ষক আৰু শিক্ষাৰ্থীৰ কোঅপাৰেশ্যনৰ ওপৰত বেছ কৰে ইট ইজ বেছড অন প্ৰিভিয়াছ নলেজ অফ টিচাৰ শিক্ষকৰ প্ৰিভিয়াছ নলেজৰ ওপৰত নিৰ্ভৰ কৰে ইট ইজ প্ৰগ্ৰেছিভ ই বিকাশশীল হয় ইট ইনক্লুডছ অলছ' পাৰফৰ্মেঞ্চেছ এণ্ড টিচিং মেথডছ শিক্ষণ প্ৰক্ৰিয়াৰ ওপৰত নিৰ্ভৰ কৰে ইট প্ৰডিউচেছ ইম'চনেল ষ্টেবিলিটি মানুহৰ আৱেগিক যিটো স্থায়িত্ব থাকে সেয়া আনে ইট এটেম্পছ টু এডজাষ্ট দ্য ষ্টুডেণ্টছ উইথ দ্য এনভাইৰনমেণ্ট পৰিৱেশৰ লগত এডজাষ্ট কৰাত সহায় কৰে ইট ইজ ডায়েগনষ্টিক এণ্ড থেৰাপিউটিক ইন নেচাৰ ই নিদানমূলক হয় অৰ্থাৎ আমাৰ যিখিনি আমাৰ শিক্ষাৰ্থীৰ বিহেভিয়াৰৰ ক্ষেত্ৰত যিবিলাক ভুল আছে বা যিবিলাক দুৰ্বলতা আছে সেইবিলাক উলিয়াই অনাত সহায় কৰে The teacher's classroom behavior includes both direct and indirect behavior. It reflects harmony between teacher and students. Thank you. ইয়াৰ পিছৰ ভিডিঅ'টোত আমি Principles of Teaching অৰ্থাৎ শিক্ষণৰ নীতিসমূহৰ বিষয়ে আলোচনা কৰিম